নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি নতুনকৈ মুকলি হোৱা বিভিন্ন অসমৰ প্ৰাইভেট জবৰ আপডেটসমূহ আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব এক নম্বৰ জব আৰ্জেন্টলি ৰিকোয়াৰ্ড 40 সিকিউৰিটি গাৰ্ড এট ডিফাৰেন্ট প্লেস ইনসাইড গুৱাহাটী তো গুৱাহাটী বিভিন্ন জায়গাত 40 জন সিকিউৰিটি গাৰ্ডৰ পোষ্ট মুকলি কৰা হৈছে 40 জন সিকিউৰিটি গাৰ্ড বিচৰা হৈছে গুৱাহাটীৰ ভিতৰতে আপোনালোকে কাম কৰিব পাৰিব বেলেগ জায়গাত বিভিন্ন ঠাইত কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক প্ৰাৰ্থীসকলে তিনটা কন্টাক্ট নম্বৰ দিছে নম্বৰ 3টা যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু এই পোষ্টৰ বিষয়ে অধিক যদি জানিব বিচাৰে নম্বৰ 3টা যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব তো ইয়াতে কিমান দৰমহা দিয়া হ'ব আৰু ইয়াৰ লগতে কিমান শিক্ষাগত অৰ্হতা লাগিব একো মেনশন কৰা হোৱা নাই নম্বৰ কেটা যোগাযোগ কৰিলে আপোনালোকে সকলোখিনি ভালদৰে গম পাই যাব সেকেন্ড পোষ্টটো হৈছে prominent construction company is seeking skilled civil engineer with a BE or diploma with minimum 3 years experience তো এটা আপোনালোকৰ কনষ্ট্ৰাকচন কোম্পানী ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে the civil engineer টকা ক্যান্ডিডেট বিচৰা হৈছে ইয়াৰ লগতে BE আৰু ডিপ্লোমা with minimum 3 বছৰ এক্সপেৰিয়েন্স টকা ক্যান্ডিডেট বিচৰা হৈছে স্যালাৰি কম্পিটিটিভ স্যালাৰি ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব তো এই WhatsApp নম্বৰটোতে আপোনালোকে আৰু যদি অধিক কিবা জানিব বিচাৰে পোষ্টৰ বিষয়ে WhatsApp কৰি সকলোখিনি সুধি লব পাৰিব ইয়াৰ পিছত 3 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড টেকনিশিয়ান তো ইয়াৰ পোষ্টটো টেকনিশিয়ানৰ বিভাগত মুকলি কৰা হৈছে শিক্ষাগত অৰ্হতা ITI in electrical or mechanical or fitter ট্ৰেডৰ ওপৰত বিচৰা হৈছে এডুকেশনাল কোৱালিফিকেশন এক্সপেৰিয়েন্স বিচৰা হৈছে মিনিমাম 3 পৰা 5 বছৰ এক্সপেৰিয়েন্স ইয়াৰ লগতে হেভি এক্সপেৰিয়েন্স ৰিপেয়াৰ অফ ফেন এপ্লায়েন্স ওয়াটাৰ কুলাৰ AC ফিচ এটসেট্ৰা ভাল কৰিব পৰা এক্সপেৰিয়েন্স থাকিব লাগিব জব লোকেশনটো দিয়া হৈছে ডিব্ৰুগড় গুৱাহাটী শিলচৰ তেজপুৰ নৰ্থ লখিমপুৰ ডিপাৰ্টমেন্ট তো এইকেইটা লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেষ্টেড আছে অতি সোনকালে আবেদন কৰি লব আৰু এই লোকেশন কেইটাত যদি কোনোবা পোষ্ট বিচাৰি আছে কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব স্যালাৰি 16000 টকা প্ৰতি মাহে দিয়া হ'ব ইছু প্ৰাৰ্থীসকলে ইয়াতে দিয়া মেইলটোত আপোনালোকৰ ৰিজিউমখন সেন্ড কৰি দিব সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে ভিডিঅ'টো এটাকৈ লাইক কৰি দিব চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ইয়াৰ পিছৰ 4 নম্বৰ পোষ্টটো হৈছে এপ্লিকেশন আৰ ইনভাইটেড ফৰ দা পোষ্ট অফ ওৱান সেলসম্যান এট তেজপুৰ সুষমা হোটেল তো এই পোষ্টটো তেজপুৰৰ সুষমা হোটেলৰ ফালৰ পৰা মুকলি কৰা হৈছে ইয়াতে আপোনালোকক এজন অভিজ্ঞ সেলসম্যানৰ প্ৰয়োজন হৈছে সেলসম্যান বিচৰা হৈছে কোনোবা যদি ইন্টাৰেষ্টেড আছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু পোষ্টৰ বিষয়ে যদি অধিক কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব তো ইয়াতে কোৱালিফিকেশন কি লাগিব মেনশন কৰা হোৱা নাই নম্বৰটো যোগাযোগ কৰি কোৱালিফিকেশন কি লাগিব আপোনালোকে সুধি লব পাৰিব ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে ফৰ এ ষ্টাৰ ক্যাটাগৰী হোটেল পদ্যুত ৰিকোয়াৰ্ড তো পদ্যুত হোটেল নামৰ এখন হোটেলৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ দুটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমৰ পোষ্টটো হৈছে তন্দুৰী কুক আৰু সেকেন্ড পোষ্টটো হৈছে ৰুম সাৰ্ভিস বয় এটা ৰুম সাৰ্ভিস বয় কাৰণে শিক্ষাগত অৰ্হতা 8 পাছৰ পৰা 12 পাছৰ ভিতৰত সকলোৱে আবেদন কৰিব পাৰিব আৰু ইয়াত যোনটো কুকৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে এই পোষ্টৰ কাৰণে 8 পাছ 10 পাছ সকলোৱে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু ইয়াতে আপোনালোকৰ লোকেশনটো মেনশন কৰা হোৱা নাই কন্টাক্ট নম্বৰটো কন্টাক্ট কৰি আপোনালোকে লোকেশনটো সুধি লব 6 নম্বৰ পোষ্টটো হৈছে প্ৰটেকচন সিকিউৰিটি গাৰ্ড ৰিকোয়াৰ্ড জব লোকেশন গুৱাহাটী মিৰ্জা ৰামপুৰ হোজাই তো এই পোষ্টটো গুৱাহাটী মিৰ্জা ৰামপুৰ হোজাই ফালৰ পৰা প্ৰটেকচন সিকিউৰিটি গাৰ্ডৰ বিভাগত মুকলি কৰা হৈছে যদি কোনোবা সিকিউৰিটি গাৰ্ড কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব কন্টাক্ট নম্বৰ দিয়া হৈছে দুটা নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু পোষ্টৰ বিষয়ে যদি অধিক কিবা জানিব বিচাৰে নম্বৰ কেটা যোগাযোগ কৰি সকলোখিনি জানি লব পাৰিব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে GNRC হস্পিটেল ৰিকোয়াৰ্ড তো GNRC হস্পিটেলৰ ফালৰ পৰা বহুকেইটা পোষ্টে মুকলি কৰা হৈছে
প্ৰথমৰ পোষ্টটো হৈছে বায়োমেডিকেল টেকনিচিয়ান যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিটেক ডিপ্লোমা ইন বায়োমেডিকেল ইঞ্জিনিয়াৰিং ওপৰত বিচৰা হৈছে এক্সপেৰিয়েন্স 1 ৰ পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সকলে প্ৰিপেড পাই যাব লোকেশন দিছপুৰ গুৱাহাটীত মুকলি কৰা হৈছে তো এই দুটা লোকেশনত পোষ্ট মুকলি কৰিছে যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছতে সেকেন্ড পোষ্টটো হৈছে আইসিইউ টেকনিচিয়ান শিক্ষাগত অৰ্হতা ডিপ্লোমা আইসিইউ টেকনিচিয়ানৰ ওপৰত ডিপ্লোমা কৰা হ'ব লাগিব এক্সপেৰিয়েন্স 6 মাহৰ পৰা 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু লোকেশনটো হৈছে গুড হেল্থ গুৱাহাটীত আপোনালোকে কাম কৰিব পাৰিব 3 নম্বৰ পোষ্টটো হৈছে ফাৰ্মাসিষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডি ফাৰ্ম আৰু বি ফাৰ্ম উইথ ৰেজিষ্ট্ৰেচন বিচৰা হৈছে এক্সপেৰিয়েন্স 1 ৰ পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সকলে প্ৰিপেড পাই যাব লোকেশনটো হৈছে দিছপুৰ গুড হেল্থ তো দিছপুৰ গুড হেল্থত আপোনালোকে কাম কৰিব পাৰিব 4 নম্বৰ পোষ্টটো হৈছে নাৰ্ছিং এডুকেটৰ ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা এমএসসি পোষ্ট বেচিছ বিএসসি নাৰ্ছিং বিচৰা হৈছে এক্সপেৰিয়েন্স 4 ৰ পৰা 5 বছৰ এক্সপেৰিয়েন্স বিচাৰিছে আৰু জব লোকেশনটো হৈছে গুড হেল্থ গুৱাহাটী ইয়াৰ পিছতে 5 নম্বৰ পোষ্টটো হৈছে ইনফেকচন কন্ট্ৰোল নাৰ্ছ আইসিএন শৰ্ট ফৰ্মত আইসিএন এডুকেশনাল কোৱালিফিকেশন বিএসসি জিএনএম নাৰ্ছিং বিচৰা হৈছে শিক্ষাগত অৰ্হতা আৰু ইয়াৰ লগতে এক্সপেৰিয়েন্স বিচাৰিছে 3 ৰ পৰা 4 বছৰ জব লোকেশনটো হৈছে গুড হেল্থ গুৱাহাটীতে আপোনালোকে কাম কৰিব পাৰিব স্যালাৰি বেস এজ পাৰ ইন্ডাষ্ট্ৰি ষ্টেণ্ডাৰ্ড তো এটা কিমান টকা দৰমহা দিব হেতু এটা মেনশন কৰা হোৱা নাই কিন্তু এটা ভাল পেকেজ আপোনালোকে পাই যাব ইছুক প্ৰাৰ্থীসকলে যদি এই পোষ্টকেটাৰ কাৰণে আবেদন কৰিব বিচাৰে ইয়াতে দুটা ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব যোনটো পোষ্টৰ কাৰণে এপ্লাই কৰিব বিচাৰে ইয়াৰ পিছৰ 8 নম্বৰ পোষ্টটো হৈছে শেষৰ পোষ্টটো নৰ্থ ইষ্ট ড্ৰিম প্ৰপাৰ্টি সলিউশন ৰিকুৱেৰ্ড তো এই পোষ্টটো নৰ্থ ইষ্ট ড্ৰিম প্ৰপাৰ্টি সলিউশনৰ ফালৰ পৰা মুকলি কৰা হৈছে ইয়াতে পোষ্টটো মুকলি কৰিছে অফিস বয় বিভাগত শিক্ষাগত অৰ্হতা সেকেন্ডাৰী 10 পাছ হলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব এক্সপেৰিয়েন্স 1 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে আৰু ইয়াতে এক্সপেৰিয়েন্স থকা কেণ্ডিডেট সকলে প্ৰিপেড পাই যাব স্যালাৰি 8000 পৰা 9000 টকা প্ৰতি মাহে দিয়া হ'ব বেনিফিট পাব ইয়াৰ লগতে প্ৰভিডেন্ট ফান্ড হেল্থ ইন্সুৰেন্স আৰু ফুড প্ৰভাইডেড তো ইয়াতে আপোনালোকে দৰমহা পাব প্লাস আপোনালোকৰ কেপিটাল প্ৰফিট আছে মানে বেনিফিট আছে প্ৰভিডেন্ট ফান্ড যোনটো ইন্সুৰেন্স তাতে আপোনালোকে সেই ইন্সুৰেন্সটো পাই যাব ইয়াৰ লগতে হেল্থৰ এটা ইন্সুৰেন্স পাব আৰু ইয়াৰ লগতে খোৱাটো আপোনালোকে ফ্ৰী পাব তো কোনোবা যদি ইছুক প্ৰাৰ্থী আছে ইয়াতে নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব অতি সোনকালে আৰু ইয়াৰ যোনটো লোকেশন কোড গোটেইসমূহ আপোনালোকে কিবা যদি আৰু অধিক জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি গোটেইখিনি ভালদৰে জানিব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লোৱা প্ৰাইভেট জবৰ আপডেট আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব এনে ধৰণৰ নতুন জবৰ আপডেটৰ নটিফিকেশনবোৰ পাই থাকিবৰ কাৰণে আশা কৰো ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ